লঘুচাপ জনিত বৰ্ষা পাণিপাগৰ পৰিৱৰ্তন দ্বাৰা শাৰদ ধানৰে মাটিয়ুণ্ডি পোক বা চকডা পোক লাগিব অধিক ভূদা প্ৰতী যদি পাঁচ ৰু দশ টি পোক দেখা যায় তে ক্ৰমাগত ভাৱে ঠি নখি জলচেচন বন্দ কৰি জমি শুখাই আৱশ্যক এয়া সত্বে যদি পোক নিণ নহয় তে একৰ পিছা চৌৰাবে মিলিলিটৰ ট্ৰাইফ্লু মেজোপাইৰিম দহেণ্ট এছি কি কোডি গ্ৰাম পাইমেট্ৰ পচাশ পৰচেণ্ট ডব্লুজি কি পচাছ গ্ৰাম ডিনোটোফিৰা টুৱেণ্টি পৰচেণ্ট এছ জি ব্যৱহাৰ কৰি পাৰিব প্ৰয়োগ সময়ৰে ধান ফচলৰ মূল আড়ক লক্ষ্য কৰি সিঞ্চন কৰিব উচিত অধিক প্ৰাদুৰ্ভাৱ দেখাগ কীটনাশক প্ৰয়োগৰ দশ দিন আউৰে কীটনাশক প্ৰয়োগ কৰোঁ মাটি গুণ্ডি পোক লাগি থকা সময়ৰে কোনো প্ৰকাৰৰ জবক্ষাৰ জনিত সাৰ প্ৰয়োগ কৰোঁ নাই পত্ৰ পোড়া এটা পত্ৰৰেখা ৰোগ দেখাগে ইয়াৰ নিন্ত্ৰণ একৰ পিছা দুইশ গ্ৰাম ষ্টেপ্টোমাইচিন চলফেট নচেণ্ট টেট্ৰাসাইক হাইড্ৰোক্লাইট এক পৰচেণ্টৰ মিশ্ৰণ সৈতে দুইশ গ্ৰাম কপৰ অক্সিক্লোৰেড কু দশ লিটৰ পানীৰে মিশাই সিঞ্চন কৰোঁ পত্ৰ ছদ পোড়া ବା ସାପକାତିଆ ରୋଗ ସାଧାରଣତଃ ଧାନ ପିଲ ଦେବା ଅବସ୍ଥାରେ ଦେଖାଯାଏ ଏହି ରୋଗ ଗୋଟିଏରୁ ଦୁଇଟି ପିଲରେ ଦେଖାଗଲେ ଏହାର ନିୟନ୍ତ୍ରଣ ପାଇଁ ଏକର ପିଛା ଦୁଇଶହ ମିଲିଲିଟର ପ୍ରୋପିକୋନାଜଲ ପଞ୍ଚସ୍ତରୀ ପରସେଣ୍ଟ କିମ୍ବା ଚାରିଶହ ମିଲି ଲିଟର ହେକ୍ଜାକୋନାଜଲ ପଚାଶ ପରସେଣ୍ଟକୁ ଦୁଇଶହ ଲିଟର ପାଣିରେ ମିଶାଇ ସିଞ୍ଚନ କରନ୍ତୁ ଭଲ ଭାବରେ ନିୟନ୍ତ୍ରଣ ନହେଲେ ସାତରୁ ଦଶ ଦିନ ବ୍ୟବଧାନରେ ପୁଣି ଥରେ ସିଞ୍ଚନ କରନ୍ତୁ ଲେଡ଼ା ପୋକ ନଳି ପୋକ ଏବଂ ବିରିହା ପୋକ ଦେଖାଯାଉଥିବା ଅଞ୍ଚଳରେ এহ নি্ৰণ এক প্ৰতি দুশ মিলিটৰ লাম্বা চাইহেলোথ্ৰিন দুই দশমিক পাঁচ পৰচেণ্ট ইচি কি চাৰিশ মিলিলিটৰ ক্ল'ৰোপাইৰিফচ কোডিয়ে ইচি দুইশ লিটৰ পানীৰে মিছাই চিঞ্চন কৰোঁ যদি সাৰা ৰোগ দেখা যায় তাৰ ইয়াৰ দমন পাই একৰ পিছা চাৰিশ গ্ৰাম কপৰ হাইড্ৰক্সাইড সতস্তৰী পাৰচেণ্ট কি চাৰিশ গ্ৰাম টেবুকোনা জোল পঁচিছ পাৰ্চেণ্ট ব্যৱহাৰ কৰোঁ ପ୍ରଭାବଶାଳୀ ନିୟନ୍ତ୍ରଣ ପାଇଁ ସାତରୁ ଦଶ ଦିନ ବ୍ୟବଧାନରେ ପୁନର୍ବାର ବ୍ୟବହାର କରନ୍ତୁ ଜବକ୍ଷାର ଯାନର ଉପାଦେୟତା ବୃଦ୍ଧି ପାଇଁ ଏହାକୁ ସଠିକ ମାତ୍ରାରେ ଏବଂ ସଠିକ ସମୟରେ ପ୍ରୟୋଗ କରିବା ଉଚିତ ସେଥିପାଇଁ ଜାତୀୟ ଧାନ ଗବେଷଣା ଅନୁଷ୍ଠାନ ଦ୍ଵାରା ବିକଶିତ ରାଇସ୍ ଆଣ୍ଡ ଏକ୍ସପୋର୍ଟ ଆପ୍ ଗୁଗୁଲ ପ୍ଲେଷ୍ଟୋରରୁ ଡାଉନଲୋଡ଼ କରି ବ୍ୟବହାର କରନ୍ତୁ ଏହାର ବ୍ୟବହାର ଦ୍ଵାରା ଜବକ୍ଷାର ଯାନର ଉପଯୋଗୀ କ୍ଷମତାକୁ ବଢ଼ାଇ ଅଧିକ ଅମଳ ଓ ଲାଭ ପାଇପାରିବେ ଚାଷୀ ଭାଇମାନଙ୍କୁ ଅନୁରୋଧ ଆଦ୍ରତା ଚାପ ଯୋଗୁଁ ଯେଉଁ ଅଞ୍ଚଳରେ ଧାନ ଚାଷ କରିନାହାନ୍ତି ସେଠି ଜମିକୁ ପଡ଼ିଆ ନ ରଖି ସରଳ କିସମ ରବି ଫସଲ ଯଥା ମୁଗ ବିରି କୋଳଥ କନ୍ଦମୂଳ ରାଗି ଇତ୍ୟାଦି ଫସଲ ଚାଷ କରନ୍ତୁ